তো গাইস আজি কি হল নহবলগিয়া ঘটনা এটা হৈ গৈছিল। এই ভাই মোৰ খানাপাৰাৰ পৰা মোৰ গাড়ীত আহিছিল। খানাপাৰা কি আছিল, ভাইৰ এটা ডকুমেণ্টছ কিবা কিবি এইবিলাক বহুত কিবা কিবি আছে, চেকবুকৰ পৰা কিবা কিবি পইচা এনেকুৱা বহুত কিবা কিবি আছিল। তো কি কলো ইয়াতে আধাৰ কাৰ্ডত ভাইৰ মোবাইল নাম্বাৰ পালোঁ। তো মোবাইল নাম্বাৰ পাই কিনে মই ফোন কৰিলোঁ, চাওক ভিডিঅ'টো এই বুলি নহয়, এইকাৰণে কিবাৰ কাৰণে নহয়। তো ভাইৰ মানে কি কেনেকুৱা লাগিছে? ভাই ভাই বহুত ভাল লাগিছে, তাৰমানে চাওঁতে একদম পুৰা হেৰেন হৈ গৈছিলোঁ। মোৰ কামে মই ডকুমেণ্টছৰ কামতে আহিছোঁ, লৈ পেলাই কিবা কামত আহিছোঁ, এতিয়া অচানকে দি পেলাই ঘূৰি পাহৰি গুচি গ'লোঁ, আকৌ ৰিটাৰ্ণ ধৰি ধৰি আহিলোঁ। তো গাইজ চাওক, মই গাড়ীখন ঘূৰাব গৈছোঁ আগফালে, আগফালে গাড়ীখন ঘূৰাব যাওঁতে দেখা পালোঁ এনেকৈ, মই চালোঁ কি বস্তু কিনি তথাপি এনেকৈ দেখা পালোঁ। দেখা পোৱাৰ কাৰণে লগে লগ কি আছে, মোবাইল নাম্বাৰ ক'ত কেনেকৈ আছে বিচাৰি কেনে এইখিনি চালোঁ। চোৱাৰ পিছত মই পালোঁ এনেকৈ, তাৰপিছত ভাইকে এনেকৈ ঠাইটো আহি গতালোঁ। মই দেখি গতাই দিছোঁ, শুনিছানে? পাহৰি গৈছোঁ আৰু এইটোতো আপোনাৰ লৈ কোনো লাভ নহ'ব, মোৰো লাভ নহ'ব। এতিয়া কথাটো হ'ল কি, কোনোবাই ফোন নকৰি কেনে দলে কেনে কিবা এনেকৈ দিব পাৰে, কিন্তু মই সেই বস্তুটো কৰা নাই। ঠিক আছে, যাব পিছে হা, ঠিক আছে, থেংক ইউ, ঠিক আছে। তো গাইজ চাওক, মোৰ লছ কৰি মানে লছ মানে বেলেগ একো নাছিল, এই লছ মানে এটা লছ, এই আগৰ গাড়ীখনে মই ইয়াত কথা পাতি থাকোঁতে মানুহ ফুল কৰি লৈ গুচি গ'ল। কিন্তু এই ল'ৰাটোৰ যিটো লছ হ'ব লগা আছিল, মই সেই লছটোৰ পৰাই তেওঁক মানে কি বহুখিনি উপকাৰ কৰি দিলোঁ। তো নাজানো বাকী কিবা হয় আগত, এইবিলাক একো নাজানো। তথাপিও মানুহ এজন আজি ৰাতিপুৱা এটা ভাল কাম কৰিলোঁ, এই ল'ৰাজনৰ ফাইলটো মোৰ গাড়ীত থৈ গৈছিল, মই ফাইলটো আকৌ ৰিটাৰ্ণ দিলোঁ। তো এইটো কাৰণে মোৰ কাৰণে বহুত ভাল লাগিল, সেই ল'ৰাজনকো লগ পালোঁ, বহুত ভাল লাগিল। এটা কথা, কিবা নহয় কিবা এটাতো ক'ব যে সঁচাকৈ যে ড্ৰাইভাৰ মানে কি বহুতেই কিবা কিবি কয়। তো এই এটা ড্ৰাইভাৰৰ চিন মানে মই যদি ভাল কৰোঁ আনেও ভাল কৰক, তো সেইটোৱে আৰু। এনেই বনালোঁ আজি এইটো ভিডিঅ' মানে দেখুৱাম বুলি, ড্ৰাইভাৰ মানে জাতটো বেয়া নহয়, মানে তাৰ মাজত কিছুমান বেয়া থাকিব পাৰে সেইটো নাজানো, কিন্তু মই আজি যিখিনি কাম কৰিলোঁ না, মোৰ সঁচাকৈ বহুত ভাল লাগি গৈছে। হ'ব বাৰু, ৰাখক, নেক্সট আকৌ এটা এনেকুৱা ভিডিঅ' লৈ কিনে আপোনালোকৰ মাজত আহিম। বাই বাই।